নমস্কাৰ বন্ধুসকল, সকলোকে মোৰ চেনেললৈ স্বাগতম জানাইছোঁ। বন্ধুসকল, বেহাৰবাৰী আৰ্টপোষ্টখন আৰ্টপোষ্ট সকলোৰে এখন প্ৰিয় ধাৰাবাহিক। গতিকে তাত অভিনয় কৰা অভিনেতাসকলে তাৰ পৰা কিমান দৰমহা পায় আৰু তেওঁলোকৰ শিক্ষাগত শিক্ষা অৰ্হতা কিমান, আমি আজি এই ভিডিঅ'টোত আলোচনা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু মোৰ চেনেলটোত যদি নতুনকৈ ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। প্ৰথমে যদি আমি তৰামাই দৰমহা চাওঁ, তৰামাই 20,000-30,000 টকা পায় বেহাৰবাৰীৰ পৰা আৰু তেওঁ শিক্ষাগত অৰ্হতা হ'ল তেওঁ মাছকম কমপ্লিট কৰিলে। গতিকে তাৰ পাছত আমি চাওঁ আহক এজনৰ, আমি ৰাকেশৰ যদি দৰমহা চাওঁ, ৰাকেশে 25,000-35,000 ভিতৰত দৰমহা পায় আৰু ৰাকেশে এম এ কমপ্লিট কৰিছে। তাৰপাছত আমি চাওঁ আহক মুকুতা ডেকাই কিমান টকা দৰমহা পায়। মুকুতা ডেকাই 20,000-30,000 টকা দৰমহা পায় বেহাৰবাৰী আউটপোষ্টৰ পৰা। তাৰপাছত আমি যদি চাওঁ বিউটি বাইলুঙে আপোনালোকৰ 20,000-30,000 টকা দৰমহা পায় আৰু বিউটি বাইলুঙে এইচ এছ কমপ্লিট কৰিছে। তাৰপাছত আমি এছ আই ছাৰৰ যদি দৰমহা চাওঁ, এছ আই ছাৰে 30,000-35,000 দৰমহা পায় আৰু তেওঁ এতিয়ালৈকে শিক্ষাগত অৰ্হতা আমি জানিব পৰা নাই। তাৰপাছত যদি আমি বেহাৰবাৰী আউটপোষ্টৰ মণি অৰ্থাৎ পাপৰি বৰুৱাৰ দৰমহা কথা চাওঁ, আমি পাপৰি বৰুৱাই 25,000-35,000 ভিতৰত পায় আৰু তেওঁ এইচ এছ কমপ্লিট কৰিছে। বেহাৰবাৰী আউটপোষ্টৰ সুস্মিতা অৰ্থাৎ পাৰবিনা চুলতানাই দৰমহা পায় 25,000-35,000 ভিতৰত আৰু পাৰবিনা চুলতানাই গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে। সকলোৰে প্ৰিয় চৰিত্ৰ মোহন অৰ্থাৎ দীপজ্যোতি কেওট, তেওঁ লাভ কৰে 30,000-40,000 তেওঁ লাভ কৰে দৰমহা আৰু তেওঁ গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে। আমাৰ সকলোৰে মৰমৰ কে কে দায়ে লাভ কৰে বেহাৰবাৰী আউটপোষ্টৰ পৰা 35,000-45,000 ভিতৰত আৰু তেওঁ গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে। একেবাৰে শেষত আমি চাওঁ নিশিতা গোস্বামীয়ে কিমান লাভ কৰে, তেওঁ 35,000-50,000 ভিতৰত তেওঁ দৰমহা লাভ কৰে বেহাৰবাৰী আউটপোষ্টৰ পৰা আৰু তেওঁ এডুকেশ্যন কোৱালিফিকেশ্যন তেওঁ মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিছে। গতিকে আজি ভিডিঅ'টোত আপোনালোকক এইখিনি ইনফৰ্মেশ্যন দিলোঁ। গতিকে ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰিব আৰু এটা লাইক কৰি দিব, ভিডিঅ' চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।